মই ইয়াৰ আগৰ ভিডিঅ'টোত আপোনালোকক কৈছিলোঁ গ্ৰেট থ্ৰী ট্ৰেইনিং আৰু গেট ফ'ৰ ট্ৰেইনিঙৰ কথা যিহেতু ট্ৰেইনিঙৰ কথা ওলাই আছিলে উল্লেখ হৈ আছিলে যে বাজেটত তেনেধৰণে সেইখিনি কথা ওলাইছিলে বা বিভিন্ন ধৰণৰ ভিডিঅ' হৈছিলে ত' সেই ট্ৰেইনিং কি গ্ৰেট থ্ৰী আৰু গেট ফ'ৰ ক্ষেত্ৰত হওক ত' সেইখিনি স্থিতি কি বা কেনেকুৱা ধৰণৰ তেনেকুৱা ধৰণৰ ভিডিঅ' এটা ওলাইছিলোঁ আৰু কৈছিলোঁ যেন আপোনালোকৰ ৰিজাল্টৰ তাৰিখে ঘোষণা হোৱা নাই এতিয়ালৈকে এ ডি আৰ ৰিজাল্ট তেনেদৰে আপোনালোকৰ ঘোষণা হোৱা নাই তাৰিখ ঘোষণা হোৱা নাই ত' তেনেক্ষেত্ৰত গ্ৰেট থ্ৰী আৰু গেট ফ'ৰ ট্ৰেইনিঙৰ কথাটো মই তেনেদৰে ভিডিঅ'টোত বুজাই পিনি কৈছিলোঁ কিছুমানে কৈছে যে সেইটো এটা জেনুৱেন আপডেট নহয় আপুনি কেনেদৰে কৈছিলে সেইটো বুজি নাপালোঁ বা তেনেকুৱা ধৰণৰ ত' স্পষ্টকৈ ক'ব বিচাৰিছোঁ আজি এই ভিডিঅ'টোত আপোনালোকৰ যিহেতু ৰিজাল্টৰ তাৰিখ ঘোষণা হোৱা নাই গ্ৰেট থ্ৰী আৰু গ্ৰেট ফ'ৰ কি ট্ৰেইনিং সেই কথাটো কেনেকুৱা ধৰণৰ উল্লেখ আছিল এই সকলোখিনি ভালকৈ বুজাবলৈ চেষ্টা কৰিম আগৰ ভিডিঅ'টোতে মই আপোনালোকক কৈছিলোঁ সেই ক্ষেত্ৰত আপোনালোকে বহুতে কৈছে যেন এ সেই আপডেটটো বৰ একদম ভাল নহয় আপোনাৰ ভালকৈ দৰে বুজা পোৱা নাই মই কিন্তু স্পষ্টভাৱে তেনেদৰে কৈছিলোঁ তো ভিডিঅ'টো আপোনালোকৰ বাবে গুৰুত্বপূৰ্ণ হ'বলগীয়া হৈছে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাওক অলপো স্ক্ৰিপ নকৰাকৈ আৰু ৰিজাল্টৰ ক্ষেত্ৰত যে মই কৈছিলোঁ তাৰিখটো ঘোষণা যিহেতু হোৱা নাই আপোনালোকৰ এই ট্ৰেইনিংখিনিৰ ক্ষেত্ৰত এনেকুৱা ধৰণৰ হ'ব নালাগে গ্ৰেট থ্ৰী আৰু গেট ফ'ৰ ক্ষেত্ৰত তো প্ৰথমতে ক'ব বিচাৰোঁ যেন আপোনালোকৰ এই যে গ্ৰেড থ্ৰী আৰু গ্ৰেট ফ'ৰ ট্ৰেইনিঙৰ কথা বাজেট অধিৱেশনত উল্লেখ হৈছিলে বা আপোনালোকে বিভিন্ন ধৰণৰ তেনেদৰে ভিডিঅ' পাইছিলে মূল কথাটো হ'ল কি এতিয়া সেই ক্ষেত্ৰত গ্ৰেড থ্ৰী আপোনালোকৰ গ্ৰেট ফ'ৰ যিকোনো ডিপাৰ্টমেণ্টৰ এডি এ ডি আৰ নহয় আগন্তুক যিসমূহ গেট থ্ৰী গেট ফ'ৰ আপোনালোকৰ এপইণ্টমেণ্ট হ'ব যিসকলে চাকৰি পাব তেওঁলোকক কি কৰিব নিৰ্দিষ্ট কেইখনমান জিলাৰ কৈ দিছে তাতে প্ৰতিষ্ঠান কেন্দ্ৰবোৰ কি কৰিব স্থাপন কৰিব খুলিব নতুনকৈ নতুনকৈ খোলা কথাটো কৈছিলে যিহেতু আপোনালোকে জানে বাজেট বুলি ক'লে বাজেট দাখিল কৰা বা বাজেটত ধৰা সেইখিনি কাম কাজ মই বিশেষ বহলাই নাথাকোঁ কথা হ'ল কি বাজেট অধিৱেশনত কৈছিলে যে গেট থ্ৰী আৰু গেট ফ'ৰ অসমৰ যিসমূহ বিভিন্ন বিভাগত ওলায় আগন্তুক দিনত চাকৰিত সেই চাকৰিসমূহৰ ট্ৰেইনিঙৰ ব্যৱস্থা কৰা হ'ব বিভিন্ন পৰ্যায়ত বেচিক ট্ৰেইনিংটো ধৰি লওক আপোনালোকৰ সেইটো বেলেগ ধৰণৰ এতিয়া যেনেদৰে আমি গম পাওঁ যেন আমাৰ প্ৰত্যেকৰে আপোনালোকে শিক্ষকৰ ক্ষেত্ৰৰ ক্ষেত্ৰতে চাব পাৰে আপোনালোকে কি হৈ থাকে ট্ৰেইনিং মাজে মাজে হৈ থাকে এতিয়া আজি এতিয়া নতুনকৈ যিসমূহ এপইণ্টমেণ্ট হৈছে তেওঁলোকৰ ক্ষেত্ৰত কোৱা নাই আগৰ যিবিলাক পুৰণি শিক্ষকো আছে তেওঁলোকক কি শিক্ষক বুলি নহয় বিভিন্ন ধৰণৰ চাকৰিবিলাকত কি মাজে মাজে আপোনালোকে চাব দহদিন বাৰ দিন ট্ৰেইনিং তেনেধৰণৰ হৈ থাকে তো নহয় সেই উদ্দেশ্যে বাজেটত কি কৰিছিলে আগন্তুক বছৰত কি হ'ব নতুনকৈ কিছু কেইখনমান জিলাৰ কথা কৈ দিছিলে তাতে উল্লেখ কৰিছিলে তাতে নতুনকৈ কেন্দ্ৰ স্থাপন কৰা হ'ব য'ত নেকি গ্ৰেট থ্ৰী আৰু গ্ৰেট ফ'ৰ আপোনালোকক ট্ৰেইনিং দিয়া হ'ব মই সেই কথাটো কৈছিলোঁ ত' বাজেট দাখিল কৰা হ'ল যোৱা বছৰত যিখিনি কাম কৰিলে বা তাৰ লগতে যিখিনি ওপৰাগী কাম কৰিলে সেইখিনি বস্তুটো দাখিল কৰা কিমান খৰচ হ'ল কি হয় আৰু আগন্তুক দিনত কিসমূহ কাম কৰিবলগা আছে বাজেটত ত' সেইসমূহ উল্লেখ কৰে তো তাতে বাজেটত কৈছিলে যে কি হয় এনেদৰে প্ৰতিষ্ঠানসমূহ কৰা হ'ব আৰু এই ক্ষেত্ৰত ক'বলৈ মই কৈছিলোঁ আগৰ ভিডিঅ'টোত কৈছিলোঁ আৰু আজি কৈছোঁ যে আপোনালোকৰ সেই প্ৰতিষ্ঠানসমূহ এতিয়ালৈ প স্থাপনে হোৱা নাই ত' ট্ৰেইনিঙৰ ক্ষেত্ৰত এ ডি আৰ বহুতে কৈছে যে এই ডাৰী ট্ৰেইনিং হ'ব নেকি কাৰণ কেলৈ চাওক আপোনালোকৰ দহৰ পৰা বিছ মেৰ ভিতৰত এপইণ্টমেণ্ট দিয়াৰ কথা কৈছে তো আজি হৈছে মাৰ্চৰ কেই তাৰিখ আপোনালোকে গম পালে ৰিজাল্টৰ তেনেদৰে নিৰ্দিষ্ট এটা তাৰিখেই ঘোষণা হোৱা নাই ত' তেনে ক্ষেত্ৰত আপোনালোকৰ ৰিজাল্টৰ আগততো ট্ৰেইনিং নহয় আপোনালোকে গম পায় তেনেদৰে এপইণ্টমেণ্ট পোৱাৰ পাছত ট্ৰেইনিং হয় আৰু ট্ৰেইনিং হ'লেও যিহেতু এই বাজেটত যিটো কথা উল্লেখ কৰিছিলে সেইটো সেইসমূহ কেন্দ্ৰ স্থাপন হোৱাৰ পাছতহে ট্ৰেইনিং হ'ব তো আপোনালোকৰ যদি দহ মেৰ ভিতৰত এপইণ্টমেণ্ট দিয়ে কাৰণ কেলৈ সেই স্থাপন হোৱালৈকে এপইণ্টমেণ্ট দিয়াৰ পাছত আপোনালোককতো এনেই বহুত দিন থৈ নিদিয়ে ঘৰতে তো কি কৰিব লাগিব আপোনালোকে জইন কৰিব জইন কৰাৰ পাছত আপোনালোকৰ যিসমূহ বেচিক ট্ৰেইনিং হয়তো দহ পোন্ধৰ বা বিছ দিনৰ ভিতৰত তেনেকুৱা ধৰণে হ'ব এ ডি আৰ ক্ষেত্ৰত আপোনালোকে ৰিজাল্ট দিয়াৰ পিছতো এপইণ্টমেণ্ট পোৱাৰ পিছতো এতিয়াই আপোনালোকৰ ল'ৰালৰিকে আপোনালোকৰ কি হয় ট্ৰেইনিংটো নহয় বহুতে ভাবি আছে যে এনেকুৱা হ'ব বা কেনেকুৱা হ'ব সেইটো কথা মই কৈছিলোঁ আগৰ ভিতৰত মই এতিয়াও কৈছোঁ যেন আপোনালোকৰ এপইণ্টমেণ্ট পোৱাৰ পিছত জইনিং পোৱাৰ পিছত আকৌ তেনেধৰণে সেই জেগাসমূহত আপোনালোকৰ ট্ৰেইনিং নহয়গৈ যেতিয়া সেই কেন্দ্ৰসমূহ স্থাপন হ'ব স্থাপন হোৱাৰ পাছত হয়তো আপোনালোকে চাকৰি এবছৰ দুবছৰ গ'ল যিমান দিন হ'ল আৰু সেইটো পৰ্যায়ত যেনেদৰে তেওঁলোকে কাম কৰি নিয়ে তাৰপিছত আপোনালোকৰ সেই বিভিন্ন বিভাগত চাকৰি সূত্ৰে আপোনালোকৰ গ্ৰেড থ্ৰী গ্ৰেডফৰ ক্ষেত্ৰত আপোনালোকৰ কি হ'ব ট্ৰেইনিংসমূহ হৈ থাকিব তো প্ৰথম কথা আপোনালোকে এপইণ্টমেণ্ট পোৱাৰ পাছত ৰিজাল্ট দিয়াৰ পাছত এপইণ্টমেণ্ট পাব দহ মে বা বিছ মে ভিতৰত দিয়া কথা আছে তাৰপাছত আপোনালোকৰ জইনিং ডেট আহিব জইনিং ডেটৰ মতে আপোনালোকৰ কি হ'ব সেই যিটো আপুনি গেট থ্ৰীতে পাইছে বা গেট ফ'ৰ্তে পাইছে আপোনালোকৰ হ'ব ট্ৰেইনিং এটা সেইটো বেছিক ট্ৰেইনিং হ'ব আপোনালোকৰ ডিপাৰ্টমেণ্ট য'ত য'ত পাইছে তাতে আপোনালোকৰ পোন্ধৰ বিশ দিনমানৰ তেনেদৰে ট্ৰেইনিংটা হ'ব বুলি মই আগৰ ভিডিঅ'টোত কৈছিলোঁ তো বহুতে কৈছে যেন আপোনালোকৰ আপোনাৰ কথাটো বা ইষ্টি মানে শুদ্ধ এটা বিচাৰি নাপালোঁ বা আপুনি কেনেকৈ কৈছে সেই ক্ষেত্ৰত মই আকৌ কৈছোঁ যেন আপোনালোকৰ তাৰিখ ঘোষণা হোৱা নাই তাৰ আগতেই তেনেদৰে ট্ৰেইনিঙৰ ক্ষেত্ৰত তেনেকুৱা নহয় আৰু আপোনালোকৰ হ'লেও এপইণ্টমেণ্ট পোৱাৰ পিছত আপোনালোকে আকৌ সেই বেচিক ট্ৰেইনিংটো আপোনালোকৰ তেনেদৰে হ'ব পিছত আপোনালোকৰ যেনেদৰে এতিয়া শিক্ষক এজনৰ ট্ৰেইনিং হৈ থাকে বা বিভিন্ন বিভাগৰ মাজে মাজে ট্ৰেইনিং পাঁচদিন দহদিন আপোনালোকে নিশ্চয় শুনিছে সেই কথাটো ত' তেতিয়াহে হোৱা মানে হ'বগৈ আপোনালোকৰ যেতিয়া সেই কেন্দ্ৰসমূহ স্থাপন কৰিব তো ট্ৰেইনিঙৰ ক্ষেত্ৰত সেইটো আৰু বিশেষকৈ আৰু এটা কথা কৈছিলোঁ আপোনালোকে এ ডি এৰ ক্ষেত্ৰত মুঠেই আপোনালোকে ৰিজাল্ট কেতিয়া দিব কেতিয়া নিদিব আপোনালোকে সেইটো ভাবি পিনি আপোনালোকে হতাশ নহ'ব বা আপোনালোকে সেইটো ডিপ্ৰেশ্যনত নাথাকিব মূল কথা হ'ল পৰীক্ষাটো দিলে যেতিয়া আপোনালোকে কি কৰিব সেইটো ৰিজাল্ট এদিন পাবই তো সেই বিষয়টোলৈ যদি আপোনালোকে বেছিকৈ চিন্তা কৰি থাকে তো আপোনালোকে মানসিকভাৱে বেছিকৈ ভাগি পৰাটো মানে নিশ্চিত নিশ্চিত তেনেকুৱাই ন তো সেইকাৰণে সেই কথাটো আপোনালোকে ভাবি নাথাকিব বহুতে কমেণ্ট কৰি থাকে যে ৰিজাল্ট কেতিয়া দিব কি কথা সেইটো মুঠৰ ওপৰত ভাবি নাথাকিব আৰু ট্ৰেইনিঙৰ ক্ষেত্ৰত সেইটোৱেই তো আপোনালোকক আজিৰ ভিডিঅ'টোতো মই সেইদৰে ক'লোঁ ট্ৰেইনিং আপোনালোকৰ কোনো ধৰণে এতিয়া প্ৰথমতে হওক আপোনালোকে এপইণ্টমেণ্ট পোৱাৰ পাছতে যে হৈ নাযায় বস্তুটো য'ত ট্ৰেইনিং দিয়াম বুলি কৈছে তাত স্থাপন হ'ব লাগিব মূল কথাটো হ'ল সেইটো ত' আজিৰ ভিডিঅ'টোত এইখিনিয়ে আছিলে হয়তো আপোনালোকে বুজি পাইছে বুলি গম পাইছোঁ যদি ইমানখিনিলে চালে ভিডিঅ'টো বহুত বহুত ধন্যবাদ যদি নতুনকৈ আহিছে মোৰ চেনেলটোলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়াৰ লগ কাষতে থকা বেল আইকটো প্ৰেছ কৰি অল কৰি দিব যাতে নতুন নতুন এনেধৰণৰ ভিডিঅ'বিলাক দিলে আপোনালোকে আগতীয়াকৈ চাবলৈ পাৰে যেতিয়া আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে তেতিয়া কি হয় নতুন নতুন ভিডিঅ' বনাবলৈ উৎসাহ পাওঁ বা প্ৰেৰণা পাওঁ সেইবিলাক হৈছে আপোনালোকৰ মৰম কেতিয়াও পাহৰিবই নোৱাৰোঁ আজি ভিডিঅ'টো ইমানেই আছিলে আপোনালোকে হয়তো বুজি পাইছে